আজি অতি অতি সন্মান বুলি ক'ব লাগিব, কিয়নো মিচিং মহাসভাৰ যি সাধাৰণৰ এখন অধিৱেশন হৈছিলে জনাই হৈছিলে আৰু এই সভাত এল ডি চি এম যি ষষ্ঠ সংগ্ৰাম জৰিয়তে বন্ধ হাতত লৈছিলে আৰু এই সংগঠনটোৱে আজি সমগ্ৰ মিচিং জাতিটোৰ পাঁচটাকৈ সংগঠনৰ ওচৰলৈ লৈকে নিজকে আত্মগ্ৰহণ কৰিছে। বিধায়কগৰাকী মহিলা উপস্থিত আছে। ছাৰ, প্ৰথমতে আপোনালোকৰ ইমান সুন্দৰভাৱে পদক্ষেপ আমি আদৰণি জনাইছোঁ আৰু সকলোৱে আদৰণি জনাইছোঁ। গণতান্ত্ৰিক দেশ এখনত গণতান্ত্ৰিক পুনৰ যি হাতত লৈছে সেইসকল সংগঠনৰ কৰ্মীক আপুনি কি আহ্বান জনাব বিচাৰিব? মই আজি তেখেতসকলক আদৰণি জনাইছোঁ আৰু খুব সুন্দৰভাৱে যি এই আমাৰ যিটো জাতীয় সংগ্ৰাম চলি আছে গণতান্ত্ৰিকভাৱে আজি 40 বছৰ ধৰি চলি আছে আৰু খুব সুন্দৰভাৱে কেন্দ্ৰ চৰকাৰৰ লগত আলোচনা, অসম চৰকাৰৰ আলোচনা, এতিয়া ত্ৰিপাক্ষিক আলোচনা আৰম্ভ হ'ব। অসম চৰকাৰে ইতিমধ্যে কেন্দ্ৰ চৰকাৰক অৱগত কৰিছে গোটেই বিষয়টো, আমাৰ সংগ্ৰামৰ বিষয়টো, আৰু সংবিধানৰ গণ্ডিত আমাৰ যি স্বায়ত্তখন এতিয়া চলি আছে এই চলি থকা স্বায়ত্তখনক সংবিধানৰ গণ্ডিত অন্তৰ্ভুক্ত কৰি মোৰ পাৱাৰ এণ্ড মোৰ ফাণ্ড টু দ্য কাউন্সিল এই পলিচিত আমি আগবাঢ়ি গৈ আছোঁ। আৰু তেখেতসকলে আমাৰ যি গণতান্ত্ৰিক সংগ্ৰামৰ যি প্ৰচেষ্টা, যি এই গণতান্ত্ৰিক সংগ্ৰামৰ দ্বাৰাও এটা জাতিৰ যে যি আপোনাৰ আশা আকাংক্ষা থাকে তাক পূৰণ কৰিব পাৰি, এই কথাটো আমাৰ পদক্ষেপটোক তেখেতসকলে দেখি মেলি বাস্তৱসন্মতভাৱে যে এনেকৈ আগবাঢ়িছে আমাৰ গণতান্ত্ৰিক সংগ্ৰামটো, এই কথাটো বিশ্বাস কৰি তেখেতসকলে নিজৰ যি পন্থা যে আপোনাৰ সশস্ত্ৰ পন্থা এইটো এৰি মেলি এতিয়া মূল সুঁতিত এই সংগ্ৰামৰ লগত গণতান্ত্ৰিক সংগ্ৰামত চামিল হ'ব মূল সুঁতি ওলাই আহিছে আৰু ওলাই আহি আজি বানেকাবাঙৰ আহ্বান মৰ্মে আৰু বানেকাবাঙৰ অধ্যক্ষতাত আমাৰ যিমান জাতীয় সংগঠন আছে টি এম পি কে, এম এম কে, মিমকাবাং, আগম কাবাং, আমাৰ দুৰ্বিকাবাং, সাহিত্য বা সকলো চব লগ খাই মেলি এই মঞ্চত তেখেতসকলে আজি নিজৰ এই যি পন্থা এই পন্থাটোক ত্যাগ কৰি আৰু এল ডি চি এম সংগঠনটোক ভংগ কৰি মূল সুঁতিলৈ ঘূৰি অহাৰ যি সিদ্ধান্ত, এই সিদ্ধান্ত মই ভাবোঁ যে এটা ঐতিহাসিক সিদ্ধান্ত আৰু অসম আৰু উত্তৰ পূৰ্বাঞ্চল আৰু ভাৰতবৰ্ষৰ কাৰণে এইটো এটা নতুন এটা ইনিচিয়েটিভ চাবলৈ গ'লে যে ছ'চিয়েল আপোনাৰ চিভিল ছ'চাইটি আৰু ছ'চিয়েল অৰ্গেনাইজেশ্যনবোৰৰ সন্মুখত তেখেতসকলে আপোনাৰ এই এনেকুৱা স্বীকাৰ কৰি যে ওলাই আহিছে আৰু মই ভাবোঁ যে এইটো খুব ভাল লক্ষণ আৰু মই ভাবোঁ এইটোৱে ভাৰতবৰ্ষ আৰু উত্তৰ পূৰ্বাঞ্চলৰ অন্য জেগাতো এইটো উদাহৰণ হওক যে এই পন্থা আপোনাৰ যি সশস্ত্ৰ পন্থা, সশস্ত্ৰ পন্থা নলৈ গণতান্ত্ৰিক পন্থাৰেও চৰকাৰ আৰু কেন্দ্ৰ চৰকাৰ, অসম চৰকাৰৰ সদিচ্ছা থাকিলে আমাৰ বিষয়বোৰ মীমাংসা হ'ব পাৰে আৰু আন্দোলন সঠিকভাৱে আগুৱাই লৈ গ'লে মই ভাবোঁ যে গণতান্ত্ৰিকভাৱে আগুৱাই লৈ গ'লে ইয়াৰ মীমাংসা হ'ব পাৰে, এইটোৱে প্ৰমাণ কৰিছে। আৰু মই এইকাৰণে তেখেতসকলক মই আজি তেখেতসকলৰ প্ৰচেষ্টাক মই শলাগ লৈছোঁ আৰু যিজন তেখেতসকলৰ নেতৃত্ব চেয়াৰমেন ৰোহান পাটিল তেখেতসকলক মই আদৰণি জনাইছোঁ আমাৰ মূলতীয় সমাজলৈ।